নমস্কাৰ মৰ্মৰ শিক্ষাৰ্থীসকল মই প্ৰণৱে ইউটিউব চেনেল ই ফৰ এডুকেশ্যনৰ অন্য এটা ভিডিঅ'লৈ তোমালোকসকলকে স্বাগতম জনাইছোঁ মৰ্ম শিক্ষাৰ্থীসকল আজি মই লৈ আহিছোঁ তোমালোকৰ মাজলৈ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰৰ তামুলপুৰ আৰু বাক্সা ডিষ্ট্ৰিকত অনুষ্ঠিত হোৱা ফাৰ্ষ্ট ইউনিট টেষ্ট দুহেজাৰ পঁচিছৰ এডভান্স এছামিছ নামৰ ছাবজেক্টটোৰ যিখন কুৱেশ্যন পেপাৰ সেই কুৱেশ্যন পেপাৰখনৰ সমাধান বা উত্তৰসমূহ যিহেতু আমি যোৱা ভিডিঅ'টোত ইয়াৰে আধা অংশখিনি আলোচনা কৰিছোঁ আজি ৰৈ যোৱা আধা অংশখিনি আলোচনা কৰিম তেতিয়াহ'লে আচোন পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু তাৰ আগতে তোমালোকলৈ এটা অনুৰোধ মোৰ চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা বেলাইকণটো প্ৰেছ কৰি দিবা মই দিয়া এনেকুৱা ধৰণৰ শিক্ষামূলক ভিডিঅ'সমূহ বা বিভিন্ন প্ৰশ্নৰ উত্তৰসমূহ নিয়মিতভাৱে পাই থাকিবলৈ কুৱেশ্যন নম্বৰ থ্ৰী ক অৰ্থ লিখা প্ৰত্যেকটোৰ কাৰণে এক নম্বৰকৈ নিৰ্ধাৰণ কৰা হৈছে পৰাত পৰ পৰাপৰ শব্দৰ অৰ্থ হ'ল বিশ্ব ব্ৰহ্মাণ্ডৰ সৃষ্টিকৰ্তা পালনকৰ্তা আৰু পৰম শাসনকৰ্তা অৰ্থাৎ ঈশ্বৰ মহী মহী শব্দৰ অৰ্থ হ'ল চিয়াহী নাকলীয় নাকলীয় শব্দৰ অৰ্থ হ'ল নোলাই বা নাভাবি প্ৰশ্ন নম্বৰ তিনি শ বৰ্ষা বৰ্ণন কবিতাটিৰ মাজেৰে বৰ্ষাকালৰ বৰ্ণনা শংকৰদেৱে কেনেধৰণে প্ৰকাশ কৰিছে চমু কলিহা উত্তৰটো হ'ব গ্ৰীষ্ম ঋতুৰ অন্ত পৰাৰ লগে লগে বৰ্ষা ঋতুৰ আগমন ঘটিল গ্ৰীষ্মকালৰ তাপত দেই পুৰি যোৱা বসুমতি আৰু গছ গছনিবোৰ বৰ্ষা ঋতুৰ আগমনত পুনৰ জীপাল হৈ পৰিল বৰ্ষা ঋতুৱে আকাশক বিভিন্ন ৰঙেৰে ৰঞ্জিত সূৰ্যই বিবিধ মণ্ডলৰ সৃষ্টি কৰি কৰিছে মেঘৰ মাজে মাজে সূৰ্যৰ ৰশ্মিয়ে আকাশত চিকমিকনি কৰি উজ্বলি উঠিছে কলা মেঘৰ বুকুত বিজুলীৰ চকমকনি তাত চমকনি বিচ্যুতিৰ হৈ মেঘৰ গভীৰতা বাৰুকৈয়ে বঢ়াইছে উইন মাতবোল শুনা নোপোৱাকৈ অতি জোৰেৰে বতাহ বলিবলৈ ধৰিলে বতাহৰ হু শুৱনিয়ে ধৰিত্ৰীৰ বুকুত চঞ্চলতা আদি দিয়াৰ লগে লগে মেঘেও বৰষুণ দিবলৈ ধৰিলে হাল বাম একাকাৰ কৰি বৰ্ষা ঋতুৰ প্ৰয়োবৰ মিলিল বাৰিষাৰ এনে আনন্দ সুখৰ পৰিৱেশত জলচ তলচ সকলো প্ৰাণীয়ে আনন্দত আত্মসাৰা হৈ পৰিল প্ৰকৃতিৰ ৰাণীয়ে এটা নতুন ৰূপ পালে পানী পাই ভেকুলীবোৰেও তোৰ তোৰাবলৈ ধৰিলে কবিৰ দৃষ্টিত সামান্য বস্তু এটাও সজীৱ হৈ উঠিছে বাৰিষা বৰষুণত পূৰ্ণ হৈ নদ নদী বাটে অবাতে গতি কৰি মহাসমুদ্ৰৰ বুকুত মিলি পৰিছে আৰু সাগৰেও ভয়ংকৰ শব্দৰে ঢৌৰ সৃষ্টি কৰিছে বাৰিষাৰ আগমনে শস্যৰ পথাৰৰ নদন বদন কৰি তুলিছে আৰু পশুপক্ষী সম্বয়তে প্ৰকৃতি ৰাণীৰেও আনন্দত নাচি বাগি বাৰিষাৰ কান কান্তিকেই জুমি চাইছে গোপ পালকসকলৰ কোনোবাই পানীৰ যুঁৱলিৰ শিলত বহি আনন্দৰ মনেৰে দধি ভাত খাইছে মুঠতে বাৰিষাকালৰ পৃথিৱীখনে যে পৰিপুষ্টি লাভ কৰিছে সেই কথাকে দাঙি ধৰা হৈছে আৰু বাৰিষাকালৰ এনে ৰূপ দেখি শ্ৰীকৃষ্ণই বৰ্ষাকালক পৰোপকাৰী বুলি অভিহিত কৰিছে তিনি নম্বৰ শটোত দুটা কুৱেশ্যন দিয়া হৈছিল তাৰ পৰা যিকোনো এটা লিখিবলৈ দিয়া হৈছিল তাৰে নেক্সট প্ৰশ্নটো হৈছে মানুহৰ মন বুজিব মানুহে বুলি কোৱা কাৰণ চমুকৈ বৰ্ণনা কৰা উত্তৰ দিব উদ্ধৃত কবিতা পাকী জোনাকী যুগৰ প্ৰখ্যাত কবি চন্দ্ৰ কুমাৰ আগৰৱালাদেৱৰ ৰচিত মানৱ বন্দনা কবিতাটিৰ অন্তৰ্গত মানুহে মানুহৰ প্ৰতি কেনে হোৱা উচিত আৰু মানুহৰো প্ৰকৃত ধৰ্ম কি সেই সম্পৰ্কে ক'বলৈ গৈ কবিয়ে কবিতা ভাকি এনেদৰে উল্লেখ কৰিছে এই পৃথিৱীত মানুহৰ জন্ম মৃত্যুৰ অহৰহ এটি সোঁতত বৈ আছে এই সোঁতৰ কোনোদিন অন্ত হোৱা নাই অৰ্থাৎ পৃথিৱীত মানুহৰ অন্ত হোৱা নাই গতিকে পৃথিৱীখন মানুহৰ নিজাপি ঘৰ এই নিজাপি ঘৰত অৰ্থাৎ পৃথিৱীত মানুহৰ কাৰণে মানুহেই শ্ৰেষ্ঠতকৈও শ্ৰেষ্ঠ পৰম সত্য আনহাতে পৃথিৱীত মানুহেই মানুহৰ একমাত্ৰ সংগ বা লোক সেয়ে মানুহে মানুহৰ মৰম বুজিব লাগে মানুহে মানুহৰ প্ৰতি দয়াশীল মৰমীয়াল হ'ব লাগে মানুহৰ প্ৰতি মানুহৰ মৰমেই হৈছে মানুহৰ পৰম ধৰ্ম এই ধৰ্মৰ দ্বাৰাই পৃথিৱীক স্বৰ্গতকৈও অধিক সুখকৰ কৰি কৰিব পৰা যায় পৃথিৱীক সুখ শান্তিৰে পৰিপূৰ্ণ কৰিব পৰা যায় কুৱেশ্যন নম্বৰ চাৰি হাতী গল্পত মূল্যবোধৰ অৱক্ষয়ৰ চিত্ৰ কেনেদৰে অংকিত হৈছে তাৰ এটি আভাস দিয়া উত্তৰটো হ'ব হাতী গল্পত গল্পকাৰ হোমান হোমেন বৰগোহাঁইয়ে মূল্যবোধৰ অৱক্ষয়ৰ চিত্ৰখন অতি মৰ্ম মৰ্মস্পৰ্শী ৰূপত আৰু আন্তৰিকতাৰে অংকন কৰিছে পুৰণি মূল্যবোধৰ প্ৰতীক বলোৰাম মেধি আৰু তেওঁৰ মৰমৰ বাব্ধম নামৰ হাতীটোৰ প্ৰতি বলোৰাম বুঢ়াৰ ঘৰখনৰ নতুন মূল্যবোধৰ প্ৰতিনিধি সদস্যসকলৰ বিশেষকৈ পুতেঘঁতৰ আচৰণৰ মাজেদি এই ছবিখন স্পষ্ট হৈ জিলিকি উঠিছে ডেকা বয়সৰ বলোৰাম মেধি ধনে ধনে মাটিয়ে বাৰীয়ে মৌজাখনৰ ভিতৰতে জাকত জিলিকা হৈ পৰিছিল সেই সময়ত হাতী ঘোঁৰা আছিল যান বাহনৰ মাধ্যম ঘৰখনৰ আভিজাত্ব বঢ়াবৰ বাবে চাৰি কুঠলীয়া ভঁৰাল এটা বিক্ৰী কৰি বলোৰাম মেধিয়ে হাতী এটা কিনি আনিছিল বাবধন মেধিৰ জীৱনৰ সাফল্যৰ প্ৰতীকস্বৰূপ বলোৰাম বুঢ়াৰ ঘৰৰ লক্ষী পৰৱৰ্তী সময়ত মেধিয়ে যি অগাধ সম্পত্তিৰ মালিক হ'ল সকলোবোৰ মূলতে বাপ ধনৰ বুলিয়েই জ্ঞান কৰিছিল আনকি জিলাৰ দা ডাঙৰীয়া আৰু হাকিম বিষয়া আহিলেও বলোৰাম মেধিৰ ঘৰতে থকা হৈছিল বলোৰাম মেধিৰ যি মূল্যবোধ সেয়া বেছিদিন স্থায়ী নহ'ল পুতেক বৰমইনা ডাঙৰ হৈ ধনী ঠিকাদাৰ আৰু ব্যৱসায়ী হ'ল বৰমইনাৰ দৃষ্টিত পদূলিমুখৰ গেৰেজত গাড়ী ম মটৰ গাড়ী এখন থিয় কৰিব পাৰিলেহে আৱিজাত্যৰ গৰিমা পূৰ্ণ হ'ব বৰমইনাহঁত নতুন যুগৰ প্ৰতিনিধি সময়ৰ গতিৰ লগে লগে মানুহৰ মন চিন্তা মূল্যবোধ সমাজ তথা সামাজিক পৰিৱেশ সলনি হয় বৰমইনাহঁতে গাড়ী কিনিবৰ বাবে বেংকত যথেষ্ট টকা আছিল যদিও গাড়ী গাড়ীৰ যুগত হাতীৰ ব্যৱহাৰ নোহোৱা বাবে সিহঁতে হাতীটো বিক্ৰী কৰি কিছু টকা সংগ্ৰহ কৰিব বিচাৰিছিল সিহঁতৰ বাবে হাতীটো ব্যৱহাৰৰ অযোগ্য আও পুৰণি মূল্যহীন মাথো বহি বহি ঘৰৰ অন্নহে ধ্বংস কৰিছে এইখিনিতে দুয়োটা প্ৰজন্ম অৰ্থাৎ বলোৰাম মেধি আৰু পুতেঘঁতৰ মূল্যবোধৰ অৱক্ষয় ঘটিছে বাপেকে অভিজাত্যৰ প্ৰতীক হিচাপে গণ্য কৰা হাতীটো নতুন চাম অৰ্থাৎ পুতেঘঁতৰ বাবে লাজৰ কথা বুলিহে গণ্য কৰিছে মূল্যবোধৰ অৱক্ষয়ৰ আন এটা ৰূপ বলোৰাম মেধিৰ সৰু পুতেকৰ বিয়াৰ দিনাখন দেখা গৈছে বলোৰাম মেধিয়ে কণমইনাক দৰা সাজি হাতীত উঠি কইনা ঘৰলৈ যোৱাটো বিচাৰিছিল কিন্তু নতুন মূল্যবোধত বিশ্বাসী কণমইনা দৰা সাজি গৈ বাপেকে সজাই থোৱা হাতীটোৰ বিপৰীতে বৰমইনাৰ এম্বেচেডৰ গাড়ীতহে উঠিল চাৰি নম্বৰ প্ৰশ্নত যিহেতু দুটা প্ৰশ্ন দিয়া হৈছিল বা দুটা অপশ্যন দিয়া হৈছিল তাৰে ভিতৰত এটা লিখিবলৈ দিয়া হৈছিল তাৰ তলৰ কুৱেশ্যনটো হৈছে এই যে পৃথিৱী স্বৰ্গটো অধিক মানুহৰ নিজাপি ঘৰ কবিয়ে কিয় কি প্ৰসংগত এনেদৰে কৈছে উত্তৰটো হ'ব এই পৃথিৱীত মানুহ এই পৃথিৱীত চামে চামে মানুহৰ জন্ম হ'ব লাগিছে আৰু সেইদৰে চামে চামে মানুহৰ মৃত্যুও হৈ আছে মানুহৰ পৃথিৱীলৈ এই অহা যোৱাৰ সোঁতৰ কাহানিও অন্ত পৰা নাই অন্ত নপৰে সেইকাৰণে পৃথিৱীখন মানুহৰ নিজাপী ঘৰ মানুহৰ এই নিজাপি ঘৰ পৃথিৱীৰ মানুহে মানুহৰ প্ৰতি মৰমীয়াল হ'লে দয়াসীল হ'লে মানুহক দেৱতাৰ দৰে সেৱা পূজা কৰিলে পৃথিৱীখন মানুহৰ কাৰণেও স্বৰ্গতকৈও অধিক সুখকৰ আৰু মনোৰম হৈ পৰিব এই প্ৰসংগতে কবিয়ে এনেদৰে কৈছে আৰু সেয়ে পৃথিৱীত মানুহেই মানুহৰ লগ সংগ মানুহেই শ্ৰেষ্ঠতকৈও শ্ৰেষ্ঠ পৰম সত্য মানুহবিনে সেৱাৰ যোগ্য আৰু কোনো নাই এই কথা ভাবিয়ে সকলোৱে মানুহৰ কল্যাণৰ কাৰণে সেৱা আগবঢ়াবলৈ কবিয়ে উপদেশ দিছে